নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি আপোনালোকক মই এনেকুৱা এটা এপ্লিকেশ্যনৰ বিষয়ে ক'ম যিটোৰ দ্বাৰা আপোনালোকে কৰিব পাৰিব দৈনিক ইনকাম 100-200 টকা। তেন্তে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে প্ৰথমতে আপোনালোকৰ মোবাইলত প্লে ষ্ট'ৰ অ'পেন কৰি ল'ব। প্লে ষ্ট'ৰ অ'পেন কৰি আপোনালোকে ফিক্লিপ বুলি চাৰ্চ কৰিব। এনেকৈ ফিক্লিপ চাৰ্চ কৰাৰ লগে লগে এইটো আপোনালোকে ডাউনলোড কৰি ল'ব। মই অলৰেডি ডাউনলোড কৰি থৈ দিছোঁ। ডাউনলোড কৰাৰ পিছত আপোনালোকৰ সন্মুখত ফিক্লিপটো এনেদৰে অ'পেন হ'ব। এনেদৰে অ'পেন হওঁতে আপোনালোকে ইয়াত ক্ৰিয়েট একাউণ্ট বুলি আহিব। ক্ৰিয়েট একাউণ্টৰ আপুনি ক্লিক কৰিব, পিছত আপুনি লগইন কৰিব। লগইন আপুনি এনেকুৱা ধৰণৰ আহিব, আপুনি ফেচবুকৰ দ্বাৰা লগইন কৰিব পাৰে বা গুগল একাউণ্ট জিমেইলৰ দ্বাৰাও কৰিব পাৰে, বা আপুনি নাম্বাৰ দিও আপুনি লগইন কৰি ল'ব পাৰে। মই ফেচবুক দি লগইন কৰি লৈছোঁ। লগইন কৰাৰ পিছত আপোনালোকে এনেকুৱা ধৰণৰ বহুত এণ্টাৰটেইনমেণ্ট পাব, বহু বহু শ্বৰ্ট ভিডিঅ' আহি যাব। শ্বৰ্ট ভিডিঅ'ৰ পিছত আপোনালোকে এনেকুৱা ধৰণৰ আহি পাব। এইবোৰ আপোনালোকে শ্বেয়াৰ কৰিব পাৰিব। আপোনালোকৰ ইয়াত এইবোৰ স্ক্ৰিপ্ট কৰা আছে, চৰি, আপুনি চাৰ্চ বাৰত আপুনি এনেকুৱা চাৰ্চ কৰিব পাৰিব। আপুনি এনেকুৱা ধৰণৰ পইণ্ট পাব। এই পইণ্টবোৰ যেতিয়া আপোনাৰ পইণ্টটো, অৰ্থাৎ আপুনি 1000 পইণ্টত 1 টকা পায়, মানে 1 কইন হয়, আপুনি এনেকৈ ট্ৰেঞ্চফাৰ কৰি ল'ব পাৰিব। পিছত আপুনি এতিয়া আপোনালোকক ক'ম এই পইচাটো আপুনি কেনেকৈ উইড্ৰল কৰিব। আপোনালোকে প্ৰথমতে আপোনাৰ এইটো যে টাস্ক আছে ইয়াত যাব। ইয়াত গ'লে আপোনাৰ পইচা যিমান ৱালেটত যিমান থাকে সেইটো আপোনাৰ দেখাব। এটা কথা আপোনালোকে মন কৰিব যে ইয়াত 300 টকাৰ মিনিমাম 300 টকা হ'ব লাগিব। 300 টকাৰ তলত আপোনালোকে উঠাব নোৱাৰিব। আপোনালোকে UPI বা আপোনাৰ পে'টিএমৰ জৰিয়তে উঠাব পাৰিব। এনেকৈ আপোনালোকে 300 টকা এনেকৈ মাৰি দিব 300। তাৰপিছত আপোনালোকে ৰিডিম নাও এনেকৈ কৰিব। ৰিডিম নাও কৰাৰ লগে লগে আপোনালোকৰ ছাকচেছফুলে দেখাব। ছাকচেছফুল হোৱাৰ পিছত আপোনালোকে ৰিডিম পেজটোত যাব। ৰিডিম পেজটোত যাই মাই ৰিডিম বুলি কৰিব। আপোনালোকৰ এনেকুৱা ধৰণৰ আপুনি য'ত পইচাটো ট্ৰেঞ্চফাৰ কৰিব বিচাৰে, মই এতিয়া কালি কৰিছোঁ। এচাওক আপোনালোকে 10:14:34 কৰিছোঁ মই। এইটো আপোনালোকৰ পইচাটো একাউণ্টত, আপোনালোকৰ এই পইচাটো আপোনালোকৰ একাউণ্টত 5-20 দিন সময় লৈছে, মানে জমা লোৱাৰ কাৰণে। আপোনালোকৰ কেইটামান এই নোটকেইটা আছে, আপোনালোকে এইকেইটা ভালদৰে পঢ়ি ল'ব। আপোনালোকে ৰাতিপুৱা 10 বজাত পৰা আপোনালোকে এইটো ষ্টাৰ্ট কৰিব। 5-20 দিনৰ ভিতৰত আপোনালোকে। নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই দিয়া ভিডিঅ'টো কেনেকুৱা পালে কমেণ্ট কৰি জনাব। লগতে ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্রাইব কৰিব। ধন্যবাদ।